আমি পুৱাৰে পৰা দেখুৱাইছোঁ বান পৰিস্থিতি বৰ্তমান যি আমি উপস্থিত আছোঁ মাধৱপাৰা আৰু মাধৱপাৰা জুৰিপাৰ সংযোগী যিটো পথ এই পকী পথটো বৰ্তমান এই যি বৰপানীৰ বাহনী পানীয়ে বৰ্তমান ছিগি দিছে মই দেখুৱাইছোঁ বৰপানীৰ যি বাহনী পানীৰ যি কোপাল সোঁত মই দেখুৱাইছোঁ ইয়াত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে বৰপানীৰ বাহনী পানীয়ে বৰ্তমান মাধৱপাৰা আৰু যি জুৰিপাৰ সংযোগী পথছোৱা ছিগি দিছে আৰু এই পথেৰে যি যথেষ্ট সংখ্য লোকে অহা যোৱা কৰে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু যি পানী এতিয়াও যথেষ্ট বৰ্তমান তীব্ৰ গতিত এতিয়াও পানী আহি আছে কাৰণ যিহেতু খান্দাং জলবিদ্যুৎ প্ৰকল্পৰ আঠখনকৈ সাতখনকৈ গেট বৰ্তমান খুলি দিয়া হৈছে যাৰ পৰিৱৰ্তে দেখিবলৈ পোৱা গৈছে ন ন অঞ্চল প্লাৱিত হৈছে যথেষ্ট এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে মই দেখুৱাইছোঁ ইয়াৰ বৰ্তমান যি আমি পানীৰ সুদ দেখুৱাইছোঁ তীব্ৰ সুতত বৰ্তমান পানী নামি আহিছে এইসমূহ অঞ্চলৰ যি ন ন অঞ্চললৈ বৰ্তমান প্লাৱিত হৈছে আমি ইয়াৰ স্থানীয় যিসকল লোক আছে তেওঁলোকৰ পৰা যাব বিচাৰিছে আপোনাৰ পৰা যাব চেষ্টা কৰিম দাদা আপোনাৰ পৰা আহকচোন মই আপোনাৰ পৰা চেষ্টা কৰিম আপোনাৰ ঘৰ ইয়াতে কি আপোনাৰ জুৰিপাৰত ঘৰ

ইয়াত যি আমাৰ হাতত যি খবৰ আছে কোনো উমৰ নামৰ এগৰাকী ব্যক্তি আছে মালেক নামৰ এগৰাকী ব্যক্তি আছে তেওঁলোকে ইয়াৰ যি ৰাইজৰ অভিযোগ যে তেওঁলোকে এইসমূহ অঞ্চলত যি ইয়াৰ ৰাইজৰ যি বিভিন্ন ধৰণৰ মথাউৰি চঠাৰী মথাউৰি বা বিভিন্ন ধৰণৰ যি নদীৰ বা খহনীয়া প্ৰতিৰোধে যিসমূহ কাম আহে তাত যথেষ্ট দুৰ্নীতি কৰে বুলি বিভিন্ন অভিযোগ আছে সেই বিষয়ত আমি নাজানো কিন্তু এটা কথা ক'ব লাগিব যে আমি বৰ্তমান ইয়াত দেখুৱাইছোঁ যি ইয়াত বৰ্তমান যি বাহনি পানীয়ে বৰ্তমান এই অঞ্চলত পুনৰ এক ভয়ংকৰ পৰি সৃষ্টি হৈছে খান্দাঙৰ পানীয়ে খণ্ডাং প্ৰকল্পৰ গেট খুলি দিয়াৰ পিছতেই হুৰা হুৰে পানী সোমাইছে আমি পুৱাৰে পৰা দেখুৱাইছিলোঁ পুৱা আমি প্ৰমীলা পথাৰ আৰু ৰমণী পথাৰ সংযোগী যি পথ আছিলে সেয়া সেই সংযোগী যি দলং আছিল দলং উটুৱাই নিয়া দেখুৱাইছিলোঁ পুৱা ৰমণী পথাৰ আৰু যি মাধৱপাৰা সংযোগী যি পথ উটুৱাই নিয়া আমি দেখুৱাইছিলোঁ তাৰপিছত দেখিবলৈ পোৱা গৈছিলে যে বৰ্তমান যি আমি দেখুৱাইছোঁ মাধৱপাৰা আৰু জুৰিপাৰ সংযোগী যি পথ সেই পথছোৱা বৰ্তমান উটুৱাই নিছে আৰু ইয়াৰ লগে লগে দেখিবলৈ পোৱা গৈছে যে বৰ্তমান চিতল চিতল মাৰিটো মথাউৰি ছিগিছে গতিকে এনেকুৱা ক'ব লাগিব যে বৰ্তমান যি বানৰ প্ৰকোপত পৰিছে সমগ্ৰ কচুৱা আৰু এই যি কপিলিত জলপৃষ্ঠ বৃদ্ধি পাইছে বৰপানী নৈ আমি দেখুৱাইছোঁ আমাৰ কাষতে যি বৰপানী নৈ আছে বৰপানী নৈৰ যি জলপৃষ্ঠ আছে বৰপানী নৈ জলপৃষ্ঠ এতিয়াও বাঢ়ি আছে মই দেখুৱাবলৈ চেষ্টা কৰিম গতিকে বৰপানী নৈ জলপৃষ্ঠ সমান্তৰালভাৱে কিন্তু কপিলি নৈৰ জলপৃষ্ঠ বৃদ্ধি পাইছে গতিকে যদি এইদৰে যি নদীৰ যি জলপৃষ্ঠ বৃদ্ধি হৈ গৈ থাকে যদি খান্দাং জলবিদ্যুৎ প্ৰকল্প যদি সুৰা হুৰা যদি এইদৰে পানী এৰি দি থাকে তেনেহ'লে অনাগত সময়ত যে আৰু ন ন অঞ্চল প্লাৱিত হ'ব মই দেখুৱাইছোঁ এইখন চাওক এইখন যে বৰপানী নৈ বৰপানী নৈ কিদৰে কি তীব্ৰ গতিত বৰ্তমান পানী আহি আছে আৰু এইসমূহ এই পানীয়ে মধ্য অসমত যে বিস্তীৰ্ণ অঞ্চল প্লাৱিত কৰিব সেয়া নিশ্চিত আৰু যি ৰিমলৰ পিছত ৰিমল ঘূৰ্ণী বতাহৰ যি সন্ত্ৰাসৰ পিছত বৰ্তমান দেখিবলৈ পোৱা গৈছে বানৰ সন্ত্ৰাস মধ্য প্ৰদেশৰ কি মধ্য অসমৰ যি লোকক যি বানৰ সন্ত্ৰাস সন্ত্ৰাসিত কৰিছে বানে যি ব্যাপক বহু অঞ্চল প্লাৱিত কৰিছে আৰু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে ইয়াত বৰ্তমান যি ৰাইজত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে প্ৰশাসনৰ ওপৰত ৰাইজৰ ক্ষোভ আছে বৰ্তমানলৈকে আশ্ৰয় আশ্ৰয় শিবিৰ ব্যৱস্থা কৰা নাই বহু অঞ্চল যদিও বা প্লাৱিত হৈছে এতিয়ালৈকে যি আশ্ৰয় শিবিৰ ব্যৱস্থা কৰা নাই গতিকে মই দেখুৱাইছোঁ এয়া বৰ্তমান এখন বাহন পাৰ হৈ আহিছে যথেষ্ট বৰ্তমান যি ইয়াত যি বানৰ ফলত যথেষ্ট অসুবিধা হৈছে যান বাহনসমূহ চলাচলত আৰু যি এইসমূহ অঞ্চলৰ যিসমূহ গাঁও আছে সেই গাঁওসমূহ হ'লে বৰ্তমান যি বানৰ যি পানী সোমাইছে আৰু ফলত দেখিবলৈ পোৱা গৈছে যে বৰ্তমান এই অঞ্চলসমূহত যথেষ্ট এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু ন অঞ্চল পাৱিত হৈছে আৰু লগতে বিভিন্ন যি পথ আছে সেই পথ যোগাযোগ ব্যৱস্থা বিচ্ছিন্ন কৰিছে বৰপানীৰ বাহনি পানীয়ে আৰু যদি পৰিস্থিতি এইদৰে অব্যাহত থাকে যদি বানৰ প্ৰকৃতি এইদৰে অব্যাহত থাকে তেনেহ'লে কিন্তু অনাগত সময়ত মধ্য অসমৰ দৰে ন ন অঞ্চল পাৱিত হ'ব সেয়া নিশ্চিত হৈ পৰিছে